স্বাগতম জানাইছো পি এম এ ৱাই চি অর্থাৎ সরকারি ঘর পোৱা সকলৰ কাৰণে খুবেই ভাল খবর। 20,000 টকা কৈ লাভ কৰিব, তাৰ কাৰণে আপোনালোকে কেনেকৈ আবেদন কৰিব, কি কি ডকুমেন্টছৰ প্ৰয়োজন হ'ব মই এই ভিডিওটো জনাই দিম। ভিডিওটো আপোনাৰ কাৰণে বহুতই প্ৰয়োজনীয়। ভিডিওটো সম্পূৰ্ণ হেৱলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। পি এম এ ৱাই অর্থাৎ সরকারি ঘর পোৱা সকলৰ কাৰণে খুবেই ভাল খবর। 2022-23 বৰ্ষৰ সরকারি ঘর লাভ কৰিছিলে নেকি? যদি লাভ কৰিছে তেতিয়াহলে আপোনালোকে লাভ কৰিব 20,000 কোটি টকা, আৰু তাৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব। আৰু আবেদন কৰিবলৈ হলে আপোনালোকে আপোনাৰ গাঁও পঞ্চায়তৰ প্ৰেসিডেণ্ট বা জিআৰএছৰ লগত আপোনালোকে যোগাযোগ কৰিব লাগিব, আৰু তাত আপোনালোকৰ ডকুমেণ্টছটো লাগিব, বেংক একাউণ্ট, জব কাৰ্ড আৰু আধাৰ কাৰ্ড। আৰু যদি আপোনালোকৰ 2022-23 ঘৰ লাভ কৰিছিলে তেতিয়াহলে আপোনালোকে 20,000 কোটি টকা লাভ কৰিব, আৰু তাৰ বাবে আপোনালোকে আপোনাৰ গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট জিআৰএছৰ লগত যোগাযোগ কৰি তেওঁলোকৰ হাতত আপোনালোকে বেংক একাউণ্ট, জব কাৰ্ড আৰু আধাৰ কাৰ্ড জমা কৰিব, আৰু তেওঁলোকে গোটেইখিনি কাম আপোনালোকৰ কৰি দিব আৰু আপোনালোকে লাভ কৰিব 20,000 কোটি টকা। গোটেইখিনি তথ্য যেতিয়া আপোনালোকৰ ভেৰিফাই হৈ যাব, হৈ যোৱাৰ পিছত আপোনালোকৰ একাউণ্টত 20,000 কোটি টকা লাভ কৰিব। যদি আপোনালোকে 2022-23 বৰ্ষৰ সরকারি ঘর লাভ কৰিছিলে তেতিয়াহলে আপোনালোকে 20,000 কোটি টকা লাভ কৰিব। আৰু যদি এতিয়াও আবেদন কৰা নাই তেতিয়াহলে আপোনালোকৰ প্ৰেসিডেণ্ট বা জিআরএসৰ লগত যোগাযোগ কৰি বেংক পাসবুক, জব কাৰ্ড আৰু আধাৰ কাৰ্ড জমা কৰক, নিশ্চয় আপোনালোকে 20,000 কোটি টকা লাভ কৰিব। যদি আপোনালোকে 2022-23 বৰ্ষৰ সরকারি ঘৰৰ হিতাধিকাৰী হয় তেতিয়াহলে আপোনালোকে লাভ কৰিব। আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে যিসকল মানুহে নাজানে তেওঁলোকেও জানিব পাৰে।